পেচেণ্ট তো বহুত বেয়া অৱস্থাত আহি পাইছিলে ইয়াতে ছোৱালী এজনী আছিলে এঘাৰ বছৰীয়া ল'ৰা এটা আছিলে সাত বছৰীয়া ছোৱালীজনীক আমি প্ৰথমতে পাইছিলোঁ তেওঁ আনকনচিয়াছ অৱস্থাত আছিলে বমি কৰিছিলে আৰু ততাতৈয়াকৈ আমি তেওঁক ট্ৰিটমেণ্ট আৰম্ভ কৰিলোঁ তেওঁক আই ভি ফ্লুইড দিয়া হৈছিলে অক্সিজেন দিয়া হৈছিলে তাৰ অলপ পিছতে সাত বছৰীয়া ল'ৰাটোক লৈ অনা হৈছিলে তেওঁৰ অৱস্থা খুবেই বেয়া আছিলে তেওঁকো সেই অক্সিজেন দিয়া হৈছিলে মানে লাগতিয়াল যিখিনি চিকিৎসা আছিলে সেইখিনি তেওঁক দি থকা হৈছিলে সেনেকুৱা ঠিক চিকিৎসা দি থকা সময়তে মানে উইদিন ফাইভ মিনিটছত তেওঁ ঢুকালে ল'ৰাটো আৰু ছোৱালী যিহেতু জীৱিত আছিলে আমি ছোৱালীজনীক মানে ডিফিউলৈ লৈ যাব কৈছিলোঁ কিন্তু পেচেণ্ট পাৰ্টীয়ে তাৰমানে ডিফিউলৈ নিয়াটো অমান্তি হ'ল তেওঁলোকে ঘৰলৈ লৈ গৈছিলে ছোৱালীজনীক তাৰপিছত ছোৱালীজনী ঘৰত গৈ কি হ'ল সেইখিনিতো মই নাজানো ঘটনাটো আপোনাৰ পৰহি ৰাতিপুৱা তিনিটা বজাতে বমি কৰা বুলি কৈছিল ল'ৰাটো আৰু ছোৱালীজনী ৰাতিপুৱা ভাগলৈকে ঠিকে থকা বুলি কৈছিলে তেওঁ আকৌ ঘৰতো বুলি কিবা ঝাৰু চাৰু দিয়া বুলি কৈছিলে তেওঁক আমি অসম ডিফুলৈ প্ৰেৰণ কৰিছিলোঁ যদিও তেওঁ ঘৰলৈ লৈ যোৱা হৈছিলে তো এতিয়া বৰ্তমানে ক'ত আছে মই এইটো নাজানো বাকী তিনিওজনকে ক'ত আছে আইতাকজনীতো ঘৰতে ঢুকোৱা বুলি ক'লে প্ৰথমতে তেওঁটো হস্পিটেল নাপালেহি আৰু শিশু দুটাহে ইয়াত পাইছিলে আহি তাৰে এটা ইয়াত ঢুকালে ছোৱালীজনী জীৱিত আছিলে আমি ডিফুলৈ প্ৰেৰণ কৰিছিলোঁ কিন্তু পেচেণ্ট পাৰ্টীয়ে ডিফুলৈ নি নি পেলাই ঘৰলৈ লৈ গৈছিলে ঠিক আছে ধন্যবাদ পেচেণ্টটো বহুত বেয়া অৱস্থাত আহি পাইছিলে ইয়াতে ছোৱালী এজনী আছিলে এঘাৰ বছৰীয়া ল'ৰা এটা আছিলে সাত বছৰীয়া ছোৱালীজনীক আমি প্ৰথমতে পাইছিলোঁ তেওঁ আনকনচিয়াছ অৱস্থাত আছিলে বমি কৰিছিলে আৰু ততাতৈয়াকৈ আমি তেওঁক ট্ৰিটমেণ্ট আৰম্ভ কৰিলোঁ তেওঁক আই ভি ফ্লুইড দিয়া হৈছিলে অক্সিজেন দিয়া হৈছিলে তাৰ অলপ পিছতে সাত বছৰীয়া ল'ৰাটোক লৈ অনা হৈছিলে তেওঁৰ অৱস্থা খুবেই বেয়া আছিলে তেওঁকো সেই অক্সিজেন দিয়া হৈছিলে মানে লাগতিয়াল যিখিনি চিকিৎসা আছিলে সেইখিনি তেওঁক দি থকা হৈছিলে সেনেকুৱা ঠিক চিকিৎসা দি থকা সময়তে মানে উইদিন ফাইভ মিনিটছত তেওঁ ঢুকালে ল'ৰাটো আৰু ছোৱালী যিহেতু জীৱিত আছিলে আমি ছোৱালীজনীক মানে ডিফিউলৈ লৈ যাব কৈছিলোঁ কিন্তু পেচেণ্ট পাৰ্টীয়ে তাৰমানে ডিফিউলৈ নিয়াটো অমান্তি হ'ল তেওঁলোকে ঘৰলৈ লৈ গৈছিলে ছোৱালীজনীক তাৰপিছত ছোৱালীজনী ঘৰত গৈ কি হ'ল সেইখিনিতো মই নাজানো ঘটনাটো আপোনাৰ পৰহি ৰাতিপুৱা তিনিটা বজাতে বমি কৰা বুলি কৈছিল ল'ৰাটো আৰু ছোৱালীজনী ৰাতিপুৱা ভাগলৈকে ঠিকে থকা বুলি কৈছিলে তেওঁ আকৌ ঘৰতো বুলি কিবা ঝাৰু চাৰু দিয়া বুলি কৈছিলে তেওঁক আমি অসম ডিফুলৈ প্ৰেৰণ কৰিছিলোঁ যদিও তেওঁ ঘৰলৈ লৈ যোৱা হৈছিলে তো এতিয়া বৰ্তমানে ক'ত আছে মই এইটো নাজানো বাকী তিনিওজনকে ক'ত আছে আইতাকজনীতো ঘৰতে ঢুকোৱা বুলি ক'লে প্ৰথমতে তেওঁটো হস্পিটেল নাপালেহি আৰু শিশু দুটাহে ইয়াত পাইছিলে আহি তাৰে এটা ইয়াত ঢুকালে ছোৱালীজনী জীৱিত আছিলে আমি ডিফুলৈ প্ৰেৰণ কৰিছিলোঁ কিন্তু পেচেণ্ট পাৰ্টীয়ে ডিফুলৈ নি নি পেলাই ঘৰলৈ লৈ গৈছিলে ঠিক আছে ধন্যবাদ